Hello, good morning friends. আজি আকৌ এটা মই আজি ভিডিঅ' বনাম এয়াৰ ৰাইফলৰ ভিডিঅ'। হয়তো আগতে ভিডিঅ'টো আপোনালোকে চাইছিল য'ত মই SDB কোম্পানীৰ নাইট্ৰো 0.177 স্নাইপাৰ এয়াৰ ৰাইফলটো মই দেখাইছিলোঁ। এইটো আনবক্সিং কৰিছিলোঁ আৰু অকণমান মই বুজাইছিলোঁ যে এয়াৰ ৰাইফলৰ বিষয়ে, যে স্প্ৰিং থকা এয়াৰ ৰাইফল আৰু নাইট্ৰো পিষ্টন থকা এয়াৰ ৰাইফলৰ ডিফাৰেঞ্চটো কি। এইটো সেই SDB কোম্পানীৰ স্নাইপাৰ নাইট্ৰো পিষ্টন 0.177 কেলিবাৰৰ এয়াৰ ৰাইফল। এইটো আজি এক মাহ মোৰ হ'ল। ইয়াৰ পাছত মই এটা ভিডিঅ' বনাম য'ত আপোনালোকক একুৰেচি টেষ্ট আৰু পেনিট্ৰেশ্যন টেষ্ট দেখাম। মই এতিয়া হয়তো বেছি গুলি মাৰা নাই, 25টামান মাৰি চাইছোঁ। একুৰেচি ইজ ডেম পাৰফেক্ট আৰু যথেষ্ট জোৰ আছে। এনেকুৱা এই ঘৰ বনোৱা টিং ফুটাই দিছে, সেইকাৰণে পাৱাৰৰ পৰা ইয়াত কোনো প্ৰব্লেম নাই। আৰু কোম্পানীয়ে যিটো কথা কৈছে 950 ফিট পাৰ ছেকেণ্ড, মে বি ইট ইজ ট্ৰু। ভাল, পাৱাৰটো বৰ ভাল। আগৰ যিবিলাক মই এয়াৰ ৰাইফল ব্যৱহাৰ কৰিছিলোঁ সেইটোৰ তুলনাত এইটো এয়াৰ ৰাইফল মই যথেষ্ট ভাল পাৰফৰ্মেঞ্চ পাইছোঁ। আজি সেই মোৰ ভিডিঅ'টো চাই এইটো মই থৈ লওঁ। মোৰ সেই আগৰ এয়াৰ ৰাইফলৰ ভিডিঅ'টো চাই মোৰ এজন বন্ধুৱে ক'লে তেওঁকো এটা এয়াৰ ৰাইফল লাগে, আৰু সেইকাৰণে মই আগৰ য'ত এয়াৰ ৰাইফল আনিছিলোঁ কলিকতাৰ গ্ৰেট ইষ্টাৰ্ণ ফায়াৰ আৰ্ম কোম্পানী লিমিটেডৰ পৰা, তেওঁলোকৰ পৰা মই আৰু এটা এয়াৰ গান অৰ্ডাৰ কৰিলোঁ। অৱশ্যে এইটো এয়াৰ গান মোৰ পেকিং আহিছে, আৰু এইটো 0.177 কেলিবাৰৰ এয়াৰ ৰাইফলে, কিন্তু এইটো নাইট্ৰো পিষ্টন টেকন'লজি নহয়, এইটো আগৰ স্প্ৰিং টেকন'লজিৰে হয়। আৰু এই মডেলটোৰ নাম হ'ল জেনা, SDB-XENA 0.177 কেলিবাৰ। আৰু এইটো very wonderful weapon. It's a wonderful air rifle. যদিও ইয়াত স্প্ৰিং আছে, সেইকাৰণে কোম্পানীয়ে ক্লেইম কৰে যে ইয়াৰো পেলেট ভেলচিটি ইজ এৰাউণ্ড 900 to 950 ফিট পাৰ ছেকেণ্ড। সেইকাৰণে আজি এইটো মই প্ৰথম আনবক্সিং কৰিম, আৰু আনবক্সিং কৰাৰ পাছত এইটোৰ মই পেনিট্ৰেশ্যন টেষ্ট এটা ল'ম, আৰু লগতে মোৰ যিটো SDB স্নাইপাৰ নাইট্ৰো পিষ্টন টেকন'লজিৰ যিটো 0.177 কেলিবাৰ এয়াৰ ৰাইফল, তাৰো পেনিট্ৰেশ্যন টেষ্ট ল'ম। আৰু দুইটা কম্পেয়াৰ কৰি চাম যে কোনটোৰ পেনিট্ৰেটিং পাৱাৰটো বেছি। আৰু একুৰেচি টেষ্টটো এতিয়া নকৰোঁ, দুদিনমান মই চলাই লওঁ, আৰু হাতখনো অলপ আহিব লাগে, কাৰণ এইটো নতুন এটা এয়াৰ পিষ্টল এয়াৰ ৰাইফল। সেইকাৰণে অলপ দিনৰ পাছত আকৌ আপোনালোকৰ আগত মই একুৰেচি টেষ্ট লৈ এটা ৰাইফল বনাম। আৰু মোৰ যদি চেনেলটো আপোনালোকে ভাল পায়, তেতিয়াহ'লে আশা কৰোঁ আপোনালোকে লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব। অ'কে, চ' লেটছ ষ্টাৰ্ট। চ' দিছ ইজ দ্য পেকিং। এইটো পেকিংটো চাওক, ধুনীয়াকৈ মোৰ এড্ৰেছতে আহিছে, DTDC কুৰিয়াৰত আহিছে ফ্ৰম দ্য গ্ৰেট ইষ্টাৰ্ণ ফায়াৰ আৰ্ম কোম্পানী লিমিটেড। সুন্দৰভাৱে পেকিং কৰিছে। আৰু এই এয়াৰ ৰাইফলটো সিহঁতে পাৰ্ট বাই পাৰ্ট পঠোৱা নাই, দেখিছে এইটো যথেষ্ট ডাঙৰ, সেইকাৰণে ইয়াত ফিটিঙৰ প্ৰব্লেমটো নাহে। সেইকাৰণে মই পেকিংটো খোলোচোন। চ' মই পেকিংটো খোলোঁ। মোৰ লগত এইবিলাক আছে, বৰ ধুনীয়া পেকিং কৰিছে। ইট ইজ অপেন ইট। এইটো মই খুলি দিছোঁ। ইয়াৰ ভিতৰত বক্সটো আছে, আৰু সেই বক্সটোতে SDB-XENA। এই SDB-XENAটো 3 বছৰমান হ'ল ওলোৱা, আৰু SDB স্নাইপাৰটো আজি 2 মাহমান হৈছে সেইটো লঞ্চ হোৱা। আৰু আই এম ওৱান অফ দ্য ফাৰ্ষ্ট কাষ্টমাৰ ইন নৰ্থ ইষ্ট টু গেট দ্য SDB নাইট্ৰো পিষ্টন টেকন'লজি SDB স্নাইপাৰ এয়াৰ ৰাইফল। চ' এইটো ভিতৰৰ পেকেজটো আহিলে, এতিয়া মই ভিতৰৰ পেকেজটো খোলোঁ। চ' বহুত উডেন টেপ লগাইছে। লেটছ সি হোৱাট ইজ ইনচাইড। খুলিছে, অকণমান খুলিব আছে। এতিয়া ওলাব নতুন বন্দুকটো। অ'কে, এতিয়া এইটো ছেকেণ্ডেৰী কাভাৰ আছিলে, এইটো প্ৰাইমেৰী কাভাৰটো মই থৈ লওঁ।
এইটো চাওক জেনা এই মডেলটোৰ নাম জেনা কোম্পানীটো হ'ল সুশান্ত দাস এণ্ড ব্ৰাদাৰ্ছ আৰু এইবিলাক বেৰেল লেংথ স্পেচিফিকেশ্যনছবিলাক আছে চ' এইটোৰ ওজনটো এৰাউণ্ড 3.4 kg মান বুলি কয় আৰু ইয়াত স্কোপ লগাব পাৰি মই কৈছোঁ যে এইটো টাৰ্গেট প্ৰেক্টিছৰ কাৰণে ইউজ কৰিব নট ফৰ হাণ্টিং আৰু ইয়াত বিশেষভাৱে আছে যিটো 2 ষ্টেজ ট্ৰিগাৰ এইটো মই দেখাম ব্ৰেক বেৰেল টেকন'লজি তাৰমানে এইটো কৰ্ক কৰিব হ'লে বেৰেলটো ভাঙিব লাগিব আৰু এইটো এটা চাওকচোন ইয়াৰ যিটো ষ্টক যিটো আমি কুণ্ডা বুলি কওঁ এই পাৰ্টটো ইট ইজ মেড আপ অফ পিচুট এণ্ড পিচুট ইট ইজ আ ভেৰি বিউটিফুল উড ফৰ ফাৰ্নিচাৰ সেইকাৰণে এতিয়া চাওঁচোন ভিতৰত কি আছে অ'কে লেট মি আনবক্স ইট চ' শ্ল'লি আই এম কাটিং দিছ উডেন টেপবিলাক মই কাটিছোঁ এতিয়া SDB কোম্পানীৰ জেনা ধুনীয়া চ' দিছ ইজ চাওক পেকিংটো বৰ ধুনীয়াকৈ দিছে এইবিলাক ইয়াত পেলেট আছে ইয়াত মই খুলি দেখাম আগৰ এয়াৰ ৰাইফলটো 2টা পিছত আহিছিলে এইটো তেওঁলোকে ছিংগল পিচ কৰি পঠাইছে চ' মই পেকেটটো এতিয়া মই থৈছোঁ খুলি চ' বৰ ধুনীয়াকৈ দিছে এতিয়া মই এইটো উলিয়াম ইয়াৰ পৰা এই পেকিংটো দিছে যাতে ট্ৰেন্সপৰ্টেশ্যনত কোনো ডেমেজ নহয় এইফালেদি ওলাব এইটো এয়াৰ ৰাইফলটো টোটেলি গ্ৰিজিং কৰা আছে ৰাষ্টিঙৰ কাৰণে চ' দিছ ইজ দ্য এয়াৰ ৰাইফল এইটো পেকেটিঙত আহিছে ধুনীয়াকৈ এইটো চাওক এইটো লিখা আছে জেনা মডেলটোৰ নাম জেনা SDB কোম্পানী মেড ইন ইণ্ডিয়া বৰ ধুনীয়াকৈ দিয়া আছে আৰু এইটো হ'ল ছেফটি লক এইটো মই দেখাম তাৰপিছত এইটো গ্ৰুপ দেখিছেনে ইয়াত আপুনি স্কোপ লগাব পাৰে আৰু এইটো হ'লে গান চাইট এডজাষ্ট কৰিব পাৰি তল ওপৰ যদি টাৰ্গেটটো দূৰত হয় তেতিয়াহ'লে অকণমান গুলিটো ওপৰত মাৰিব লাগিব সেইকাৰণে এইটো স্ক্ৰু দি এইটো লিফ্ট হৈ যায় গুলিটো ওপৰত গ'লে কি হয় গ্ৰেভিটেশ্যনেলে যিহেতু অলপ গুলিটো টানিব গৈ টাৰ্গেটত লাগিব আৰু ইফালে লেফ্ট এণ্ড ৰাইটত এডজাষ্ট কৰিব পাৰি আৰু এইটো মেইন এইটো পইণ্টটো গান পইণ্টটো ইয়াৰ ট্ৰিগাৰটো হ'ল 2 ষ্টেজ ট্ৰিগাৰ এইটো ইণ্ডিয়াৰ ফাৰ্ষ্ট এয়াৰ ৰাইফল য'ত 2 ষ্টেজ ট্ৰিগাৰ ব্যৱহাৰ হৈছে তাৰপিছত SDB স্নাইপাৰটোতো ব্যৱহাৰ হৈছে আৰু ইয়াত নাইট্ৰ' পিষ্টন নাই ইয়াত স্প্ৰিং আছে চ' এইটো বস্তু এনেকৈ খোলে এইটো খুলিলে চ' মই পেলেট এটা দেখাম আপোনালোকক এইবিলাক আহিছে পেলেট চ' এইটো মই পেলেট অৰ্ডাৰ দি আনিছিলোঁ আপোনালোকক দেখাইছিলোঁ গেমো এইটো খুলিলোঁ এইবোৰ পেলেট চাওক চ' এই পেলেটবিলাক দেখিছে যথেষ্ট ইউনিফৰ্ম আৰু ইউনিফৰ্ম হ'লে একুৰেচিটো ভাল হয় কাৰণ এৰোডাইনেমিক হয় এইটো হ'ল পেলেট এইটো হ'ল ৰাউণ্ড হেড পেলেট তেনেকৈ ইয়াৰো বেলেগ বেলেগ ধৰণৰ পেলেট থাকে আৰু চবতকৈ যদি পেনিট্ৰেটিং পাৱাৰ ভাল বিচাৰে তেতিয়াহ'লে আপুনি গেমৰ হৰ্নেটটো বঢ়িয়া তাৰ পেনিট্ৰেশ্যন পাৱাৰটো বেছি আৰু যেতিয়া টাৰ্গেটত ভিতৰত সোমাই যায় ই বাৰ্ষ্ট হৈ যায় সেইকাৰণে তাৰ ডেমেজটো বেছি কৰে এতিয়া বহুতে ভাবি থাকে যে 0.177 আৰু 0.22 মাজৰ পাৰ্থক্য কি যে বেৰেলৰ বৰটো ডাঙৰ আৰু মোৰ হাততো এই দুটামান গুলি আছে পেলেট আছে এইকেইটা চাওক 0.22 পেলেট এইটো হ'ল চিম্পল 0.22 পেলেট এইটো হ'ল ট্ৰিপল হেড বুলি কয় এইটো অলপ গধুৰ হয় আৰু এফেক্টিভনেছটো বেছি আৰু তাৰ লগতে মই ৰাখিছোঁ চাওক এইটো 0.177 পেলেট দেখিছেনে 0.177 পেলেটটো চাইজত সৰু ডায়ামিটাৰটো কম আৰু 0.22টো ডাঙৰ সেইকাৰণে ডাঙৰ হোৱাৰ কাৰণে ইয়াৰ ইট ইজ বিকামিং মোৰ লেথেল সেইটো কথাৰ কাৰণে ভাৰত চৰকাৰে 0.22টো বেন কৰা হ'ল
সেইটো আৰু বজাৰত কিনিবলৈ নাপায় সো এইটো এটা 0.22 এইটো এটা 0.22 আৰু মাজত মই ৰাখিছো 0.177 পেলেট সক সাইজটো সৰু হয় যথেষ্ট সৰু হয় এতিয়া এবাৰ মই আপোনালোকক কৰ্কিং কৰি দেখাম মই এইটো পেলেটটো ললো লৈ প্ৰথমতে পেলেটটো আপুনি ভৰাব ভালকৈ ভৰাই দিব ইয়াত দেখিছো মই গ্ৰুপটো ভাল বৰ ধুনীয়াকৈ পেলেটটো বহি গৈছে তাৰপিছত আই হেভ টু কৰ্ক ইট কৰ্ক কৰিবৰ কাৰণে এনেকৈ ধৰিব ইয়াৰ মাজত লগাই লৈ এইটো টানিব অকণমান জোৰ লাগিব এইটো কৰ্কিং হ'ল কৰ্কিং হোৱাৰ পাছত আপুনি এইটো ক্লোজ কৰিলোঁ এতিয়া এইটো হ'ল সেফটি লক এইটো সেফটি লক উঠি আছে এইটো ফায়াৰ কৰিব মই চাওঁচোন ফায়াৰ হয় নে নহয় এইটো ফায়াৰ নহয় দেখিছেনে এইটো ফায়াৰ নহয় কাৰণ অট'মেটিক সেফটি লকটো উঠি যায় ইয়াত সেইকাৰণে মই ফায়াৰ কৰিব হ'লে এইটো মই ঠেলা মাৰি দিব লাগিব তেতিয়াহ'লে লকটো আনলক হৈ যাব এতিয়া দেখিছেনে ট্ৰিগাৰটো দবাই আছোঁ কিন্তু ফায়াৰিং হোৱা নাই সেইকাৰণে ইয়াক ফায়াৰ কৰিবৰ কাৰণে এইটো মই এনেকৈ দবাই ভিতৰলৈ ভৰাই দিলোঁ নাও ইট ইজ ৰেডি জাষ্ট মই এটা শ্বট এটা আপোনালোকক দেখাম অ'কে গ'ল চ' এইটো বস্তু বন্দুক এনেকুৱা ধৰণেৰে ট্ৰিগাৰটো ভাল ইট ইজ এ 2 ষ্টেজ ট্ৰিগাৰ আৰু মই এতিয়া এইটো ফায়াৰ কৰি দেখিলোঁ যে যিটো মোৰ নাইট্ৰ পিষ্টনৰ SDB স্নাইপাৰ ফায়াৰ ইজ স্মুথ এইটোৰ ফায়াৰটো স্মুথ নহয় কাৰণ যিহেতু ইয়াত স্প্ৰিং আছে সেইকাৰণে আজি মই এই বন্দুকটোকে আপোনালোকক দেখালোঁ চ' ইয়াত দেখিছেনে এইটো কুন্দাটো এইটো পিচুডৰ কুন্দা হয় ইটছ এ ভেৰি গুড লুকিং আৰু দুইটা বন্দুক যদি মই ওচৰা-ওচৰিকৈ থওঁ মোৰ যিটো SDB কোম্পানীৰ স্নাইপাৰ এইটো হ'ল SDB কোম্পানীৰ স্নাইপাৰ এইটো হ'ল SDB কোম্পানীৰ জেনা দুইটাৰ কোম্পানী একে কিন্তু টেকন'লজি দুইটাৰ বেলেগ এইটো নাইট্ৰ পিষ্টন টেকন'লজি এইটো হ'ল স্প্ৰিং টেকন'লজি এনেকৈ যদি মই থিয় কৰাই দিওঁ দুইটা ওচৰা-ওচৰিকৈ চ' হাইট ইজ অলমষ্ট ছেম হাইটটো সমান দুইটাতে 2 ষ্টেজ ট্ৰিগাৰ আছে জেনাত প্ৰথম 2 ষ্টেজ ট্ৰিগাৰ ব্যৱহাৰ কৰিছিলে ইণ্ডিয়ান মেড এয়াৰ ৰাইফলত আৰু SDB স্নাইপাৰত পিছত ইয়াত এটা বিশেষ বস্তু এটা মই দেখাব বিচাৰিছোঁ যে SDB এই স্নাইপাৰত এই কুন্দাটো দেখিছেনে এইটো শ্বক এবজৰ্বাৰ বাট বুলি কয় এইটোত আপোনাৰ ঝাৰ্কটো কম মাৰে ইয়াত ভেণ্টিলেশ্যন আছে সেইকাৰণে যেতিয়া গানটোৱে ৰিকইল মাৰে ই সেই শ্বকটো এবজৰ্ব কৰে যেনেকৈ গাড়ীত শ্বক এবজৰ্বাৰ থাকে কিন্তু জেনাত এই বস্তুটো নাই বাকী পাৰফৰ্মেঞ্চৰ কাৰণে মই আকৌ ভিডিঅ' বনাম য'ত দুইটাৰ মই টেষ্ট কৰিম পেনিট্ৰেশ্যন টেষ্টটো দিম একুৰেচি টেষ্টটো দিম আৰু যদি আপোনালোকে এয়াৰ ৰাইফল ল'ব বিচাৰে তেতিয়াহ'লে মোক কণ্টেক্ট কৰিলে হ'ল মই বনাই দিম চ' যদি মোৰ ভিডিঅ' ভাল পাইছে আশা কৰোঁ আপোনালোকে ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো আনটিল দেন গুড বাই চি ইউ নেক্সট